আজি হয় এটা অন্য এটা স্পেচিয়েল দিন, তো স্পেচিয়েল বস্তু এটা ল'ব আহিছোঁ, ঘৰত গৈ নিশ্চয় দেখাম বাৰু। আৰু আজি হয় 1 নৱেম্বৰ, দ্বিতীয়টো স্পেচিয়েল দিন মোৰ কাৰণে, মানে আমাৰ ফেমিলিৰ কাৰণে আৰু। তো এতিয়া ভাইটি মই গৈ আছোঁ, আৰু কেইটামান কাম আছে কৰিবৰ কাৰণে, তো এইটো হয় 2nd কামটো। চ' দেখিছেগে কিবা এটা গম পাইছেই, স্পেচিয়েল দিন স্পেচিয়েলেই বস্তু হ'ব, তো ঘৰত গৈ লগ পাম। তো এইফালে দেখিছে স্পেচিয়েল বস্তুটো দেখাই লওঁ বলকচোন, আৰু এয়া আমাৰ ৱেডিং কাৰ্ড হয় এখন। আজি আমাৰ ঘৰৰ মানুহ যাব মিষ্টাৰৰ ঘৰলৈ ৱেডিং, কি ক'ম, বিয়া মাতিবৰ কাৰণে আৰু। তো এইফালে এখন হয় কাৰ্ডখন, কেনেকুৱা লাগিছে জনাব। চ' গাইজ, এইফালে এতিয়া দেখিছে গাড়ীখন কালি আনি ইয়াতে থোৱা হ'ল, আৰু বহুত কুৱেশ্যন কৰি আছে গাড়ীখনৰ বিষয়ে, ক'ম বাৰু জল্দি। চ' গাইজ, এতিয়া মিষ্টাৰৰ লগত গৈ আছোঁ ফাৰ্নিচাৰ আনিবৰ কাৰণে, যিহেতু আজি মোৰ ফাৰ্নিচাৰ যাব। চ' ইয়াতে এটা মই কথা ক'লোঁ, ফাৰ্নিচাৰ ব্লগটোত মোক কমেণ্ট কৰিছিলে যে ফাৰ্নিচাৰ দিয়াটো ইলিগেল হয়। বুজিছোঁ বাৰু তোমাৰ কথাটো ৰাইট হয়, কিন্তু দৰা ঘৰৰ পৰা একো মোক প্ৰেচাৰ দিয়া নাই যে ফাৰ্নিচাৰ লাগিব, এইটো মোক মোৰ পেৰেণ্টছে মৰমত দিছে, আৰু চব পেৰেণ্টছে বিচাৰে নিজৰ ছোৱালীজনীক চব দিবৰ কাৰণে। তো সেই এইখিনিয়ে কথা। তো এইফেনে টিকলি কেইজনমান গৈছিলে মোক বাই বাই দি, তো একচুৱেলকে দেখাই দিলোঁ, আৰু কথাটো মানে ইমান বেয়া লাগিলে কমেণ্টটোত, যে মানে কি ক'ম আৰু, যে মানে ইললিগেল হয়, হয় বুজিছোঁ, কিন্তু দৰা ঘৰৰ পৰা মোক একোৱেই খোজা নাই ছোৱালীজনীৰ বাহিৰে। চ' কি ক'ম, মানুহৰ মানে মানুহে কেনেকৈ কমেণ্ট কৰি দিয়ে, প্লিজ এনেকৈ যাতে কমেণ্ট নকৰে, কিয় মোৰ ভিডিঅ' মোৰ ইনলছেও চাই সিহঁতৰো মন বেয়া হ'ব সেইবাবে। আৰু এইফালে এতিয়া মোৰ ফাৰ্নিচাৰ উঠাই আছে। আৰু 2nd কথাটো হ'ল যে গাড়ীখন কোনে দিছে, গাড়ীখন মোৰ পেৰেণ্টছে দিছে, মোৰ আম্মা আপাই দিছে, আৰু এইটো কমেণ্ট এইটো এটা ভাবিব যে গাড়ী কিয় দিছে, এইটো ইললিগেল হয়, নিজৰ পেৰেণ্টছে মৰমত দিছে, আৰু মোক মানে মই এখন ঘৰৰ এজনী ছোৱালী হয়, চ' মোক দিছে। আৰু ফাৰ্নিচাৰ কথাটো সঁচা বহুত বেয়া লাগিলে, বাট ইটছ অ'কে, একো নাই বাৰু, কিন্তু এনেকুৱা কমেণ্ট কৰিলে বেয়া লাগে, যিহেতু মোৰ ভিডিঅ' ইনলছেও চাই সিহঁতেও মন বেয়া কৰিব, এনেকৈ ভাবিব ন যে আমিতো খোজা নাই বা এনেকুৱা কিয়, তেনেকুৱা আৰু, ইটছ অ'কে বাৰু, একো নাই বাৰু। তো এতিয়া ফাৰ্নিচাৰ লৈ পেলাই গৈ আছে, তো আমি পুৰা কথা পাতি গৈ আছোঁ হাঁহি ফূৰ্তিকৈ। চ' এইফালে এতিয়া আবেলি 5টামান বাজিলে, তো এইফালে কাকা নতুন গাড়ী লৈ যাব ইনলছৰ ওচৰলৈ, মানে মোৰ আমাৰ মিষ্টাৰৰ ঘৰলৈ আৰু। তো এইখন গাড়ীখন, আৰু বহুতেই সুধি আছিলে যে গাড়ীখন কি হয়, তো মই কৈ দিছোঁ গাড়ীখন হয় টাটা পাঞ্চ, আৰু ফাৰ্ষ্ট টাইম গাড়ীখনত বহিছে ৱাচিমকা, যিটো মিষ্টাৰে চলাইছিলে, তাৰপিছত আৰু ৱাচিমকা চলাইছে, আৰু আজি বহি যাব পাপা, যিহেতু পাপাৰ বেষ্ট গিফ্ট, চ' পাপা বহি যাব, তো মই সেইকাৰণে গাড়ীখন নিব দিছোঁ যাতে পাপা বহক, আৰু ইনশাল্লাহ আগলৈও দেখিবই পাপাই বহিব, আমি চবেই একেলগেই ফুৰিম বাৰু। তো সেয়াই এতিয়া গাড়ীখন লৈ পেলাই, নতুন গাড়ীখন লৈ পেলাই মানে পাপাই যাব মোৰ মিষ্টাৰ, আমাৰ মিষ্টাৰৰ ঘৰত। চ' সেয়াই বাৰু, এতিয়া পিছত লগ পাইছোঁ দিয়ক, ফোন বেক কৰিলোঁ ন। চ' এইফালে এতিয়া এইফালে চাচি গৈছে, মা গৈছে, আৰু পিনাজবা গৈছে, আগত পাপা গৈছে, আৰু ৱাচিমকা, আৰু মোক চবেই জোকাইছে যে তুমিও ব'লা গাড়ীৰ ওপৰত উঠি, কি ক'ম, দুখ আৰু মানে। তো সেয়া পুৰা বাই বাই দি আছে, হাঁহি হাঁহি দেখিছে নে নাই, একদম মানে কি ক'ম। তো সেয়াই এতিয়া ইহঁত যাব, তাৰপিছত আমি অকলে অকলে আৰু, কি ক'ম, বা আৰু মই অকলে অকলে। চ' সেই গাইজ, ঘৰত বহিনো কি ব্লগ কৰিম, তো এইফালে মোৰ খানা, মানে মোৰ ইনলছে মোৰ কাৰণে দি পঠিয়াইছে, মই কি ক'ম আৰু, তো এইখিনি খাই লওঁ, তাৰপিছত লগ পাম। চ' সেই গাইজ, আসসালামু আলাইকুম, কি খবৰ আপোনালোকৰ, হাইছো না, সকলো ভালে আছে আৰু সুস্থ আছে। কালিৰ পৰা মানে একদম মেই টাইম পোৱা নাই, কালি ফাৰ্নিচাৰ গ'ল আৰু এতিয়া বহি আছোঁ, আৰু কালি গাড়ী ব্লগটো দিছিলোঁ, বহুতে বহুত মেছেজ আৰু মৰম দিছে, বহুত বহুত ধন্যবাদ। আৰু মানে গাড়ী ব্লগটোত কমেণ্ট আহিছিলে যে গাড়ীখন তোমাক গিফ্ট কৰিছে নেকি, হয় মোক আৰু মিষ্টাৰক ৱেডিং গিফ্ট দিছে মাৰ ফ্ৰেণ্ডৰ পৰা, আৰু ইমান মৰম দিছে আব্বা আম্মাই, কি ক'ম, মানে আব্বা আম্মাৰ নিচিনা মৰম কোনো দিব নোৱাৰে এই পৃথিৱীত। চ' একো নাই বাৰু, এতিয়া ভাবিছোঁ স্বাগতম জনাই দিওঁ, যিহেতু কালিৰে পৰা ব্লগ ষ্টাৰ্ট কৰিছোঁ, কিন্তু স্বাগতম জনাই নাই। চ' সেই গাইজ, আসসালামু আলাইকুম, কি খবৰ আপোনালোকৰ, আশা কৰিছোঁ আপোনাৰ সকলো ভালে আছে আৰু সুস্থ আছে। এটি নতুন ভিডিঅ'লৈ আপোনালোক পুনৰবাৰ স্বাগতম জনাইছোঁ।
So, aji video asu arambho korisu jodi sai bhal pai like share subscribe korba ekdomi napa horibo talot comment kori janabo kenuka paise kali bostu dilu kintu aji ako bostu nibo aji enega bisona aki bagi nibo fishes aru aji mo alop bojar jam kete man koribo karone so abisu video to arambho koru kiman kini dekhao paru na janu baru. So guys, morning ahi golu mattress lobo karone aji heto mor bisona khon aji loi jabo ar mattress loi meli ekdom direct dekhise ahilo efene bishalole mane kenaman sandal dimache jetu biya ghor hoy no to kenaman sandal lolu aru sandal kini meli mane ki kom aisu mistara ta kapur kiniba karone haldi kapur jor ei jor to heao kinilu baro mane aji ekdom pura potapot bazar korisu aru আৰু ইয়া দেখিছে ইফেনো পুৰা বজাৰ লৈ আছো আৰু একজলককে আপোনালোকক দেখাই দিছো আৰু ইয়া কিনি মেলি একদম পটা পটা আহিছো পাপাৰ কাপোৰ কিনিব কাৰণে তো ইফেনে মানে পাপাৰ কাৰণে চাই আছো আমি শু সৰি সুট চাই আছো প্লেটিনামত আৰু এখিনি কিনি মেলি ফার্নিচাৰখিনি পঠিয়াম আৰু তো একজলককে দেখাম বাৰু বলক আৰু এইফালে দেখিছে মই এতিয়া আহিলো ফার্নিচাৰ দোকানত আহি মেলি এতিয়া ফার্নিচাৰ উঠাম আৰু মানে গাড়ী আহি পোৱা নাহি আৰু ইয়া এক ঝলককে আপোনালোককো ভালকৈ দেখাই দিছো বাৰু আৰু এইফালে আমাৰ গাড়ী আহি পালেহি সো এইফালে তে লাহে লাহেকে উঠাই আছে আৰু এইফালে বহি আছে মা আৰু এতিয়া ফার্নিচাৰ উঠাই মেলি আমি ঘৰ আহি পালোঁ তো মানে কি হ'ল ফার্নিচাৰ উঠালে আৰু লগত মানে মোৰ ঘৰত থকা বস্তু সব যেনেকৈ ফ্ৰিজ হওক এইবিলাক আৰু উঠাই লৈছে আৰু মানে বহুতে আগতে এডভান্স গিফ্ট দিছিলে মোৰ চাচিহঁতে তো এইফালে ফার্নিচাৰ গৈ আছে মোৰ আৰু সেইটো মুহূৰ্ত মানে ক'ব নোৱাৰোঁ ইমান দুখ লাগিছে ন মোৰ কি ক'ম আৰু আপোনালোকৰ নাজানো বাট মই যেতিয়া ভিডিঅ'টো এডিট কৰি আছোঁ মোৰ মানে চকুৰ পানী ৰখি যোৱা নাই ইমান দুখ লাগিছে এইফালে মোৰ সব দাদী চাচি সবেই চাই আছে ইমান দুখ লাগিছে গাড়ীখন যোৱা দেখি